পশ্চিম কার্বি আংলং জেলাত অঘটন। পানত উঠি গল এজন যুবক। হাতগাঁও অঞ্চলৰ নতুন গেলানী বস্তিত সংঘটিত হৈছে এই অঘটন। প্রতি নিশা 2 বজাত অঞ্চলটোত কপিলের পানি বৃদ্ধি পাইছে। নিশা ঘৰৰ পৰা ওলাই যাওঁতে পানীত উঠি গল এজন যুবক। বর্তমানলৈকে নিরুদ্দেশ হৈ থকা যুবকজনের নাম রবিন টেরাং। বর্তমান এস ডি আর এফ বাহিনীয়ে যুবকজনের সন্ধানত চলাই আছে অভিযান। কামপুরত অব্যাহত আছে কপিলী নদীর তাণ্ডব। কামপুর কৌরিয়াদীর আদর্শ গাঁওয়ার অর্ধ শতাধিক পরিয়াল বানর কবলত। এবুকু পানীত সা সামগ্রী রক্ষার চেষ্টা কৰা। কামপুর ৰাজহচকৰ প্ৰায় 35খনৰ অধিক গাঁও বৰ্তমান বানৰ কবলত পৰিছে। যি কামপুৰৰ কপিলী নৈ, সেই কপিলী নৈ বৰ্তমান জলস্তৰ বৃদ্ধি পাই আছে। আৰু মই যি কামপুৰ যমুনামুখ সংযোগী পথত আছে, সংযোগী পথৰ ওপৰত বৰ্তমান পানী এনেদৰে তীব্ৰ কোবাল সোঁতত এনেদৰে পানী বৈ গৈছে। আজি ৰাতিপুৱাৰ পৰা পানীটো বাঢ়িয়ে আছে, বাৰু পানী বাঢ়ি আছে। এইটো পানীয়ে গৈ এতিয়া আমাৰ কামপুৰ চামপুৰ এনেকে ডুবিব। আৰু কপিলী নদীৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে কেইবাখনো গাঁও। ন ন অঞ্চললৈ প্লাবিত হৈছে বাঢ়নী পানী। মথাউৰি শিবিৰ পাতি আশ্ৰয় লৈছে পানাক্ৰান্ত। ঘৰৰ মূল্যৱান সামগ্ৰী উটুৱাই নিলে বাঢ়নী পানীয়ে। প্ৰশাসনৰ লোকে খবৰ নোলোৱাৰ অভিযোগ ভুক্তভোগে। ইফালে বান পৰিস্থিতিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে দবকাৰ যমুনামুখৰ সৰু পথাৰত। নিখৰী নৈ, যমুনা নৈ আৰু কপিলী নৈৰ বাঢ়নী পানীৰ বাবে বিচ্ছিন্ন হৈ পৰিছে যোগাযোগ। সৰুপথাৰ যমুনামুখৰ গড়কাপ্তানী ৰাস্তাৰ ওপৰতো পানী। বহু লোক আবদ্ধ বানপানীত। মহিলাসকলে নিজৰ সন্তানক ৰক্ষা কৰিবলৈ বিপদ সংকুলভাৱে কলৰ ভোৰ সাজি নিজে নিৰাপদ স্থানলৈ ধাৱন কৰিছে। ট্ৰেক্টৰতো অহা যোৱা কৰিছে একাংশই। প্ৰশাসনে ঠায়ে ঠায়ে মোতায়েন কৰিছে এছ ডি আৰ এফ, এন ডি আৰ এফ বাহিনী। সৰুপথাৰ চাংমাজী, যমুনামুখ, নয়াপাম, চাৰ্লকসহ প্ৰায় 20খনৰো অধিক গাঁও প্লাবিত হৈ পৰিছে পানত। হোজাইৰ পৰা প্ৰণৱ শৰ্মা, দবকাৰ পৰা আব্দুল হাকিম, বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।